বিয়ার 32 বছৰৰ পাছত পত্নীক তালাক বিখ্যাত কাপোৰ কোম্পানী ৰেমণ্ডৰ মালিকৰ পত্নীক তালাকৰ পাছতেই 1500 কোটি টকাৰ লোকসান এফালৰ পৰা খহিছেই ভাৰতীয় ব্যৱসায়ী গৌতম সিংহানিয়াৰ সাম্ৰাজ্য কিন্তু বিয়াৰ 32 বছৰৰ পাছত কিয় তালাক দিবলগীয়া হ'ল পত্নী নৱাজ মোদীক বিখ্যাত কাপোৰ কোম্পানী ৰেমণ্ডৰ কাপোৰ আপুনি নিশ্চয় পিন্ধিছে বা কোম্পানীটোৰ নাম শুনিছে কোম্পানীটোৰ মালিক গৌতম সিংহানিয়া আজিৰ পৰা 32 বছৰৰ পূৰ্বেই বিবাহ পাশত আবদ্ধ হৈছিল গৌতম সিংহানিয়া আৰু নৱাজ মোদী দুয়োৰে আছিল দুই সন্তানো কিন্তু 10 ছেপ্টেম্বৰত দুই আৰবপতি দম্পতীৰ ঘৰুৱা কথাৰ বাবে কাজিয়া হয় গৌতম সিংহানিয়াৰ বিৰুদ্ধে পত্নীয়ে তেওঁৰ ওপৰত আৰু কন্যাৰ ওপৰত মাৰপিট কৰাৰ অভিযোগ তুলে তাৰ পাছতে দুয়োৰে সম্পৰ্কত অৱনতি ঘটে 13 নৱেম্বৰত স্বামী গৌতম সিংহানিয়াই তালাকৰ ঘোষণা কৰে স্বামীৰ এই ঘোষণাৰ পাছত পত্নী নৱাজ মোদীয়ে স্বামীৰ সম্পত্তিৰ 75% অৰ্থাৎ 11,000 কোটি টকা দাবী কৰে আৰু তেওঁৰ নামত 25% আৰু দুই সন্তানৰ নামত 25-25% মুঠ 75% দাবী কৰে এই বাতৰি সংবাদ মাধ্যমত সম্প্ৰচাৰিত হোৱাৰ পাছতেই শ্বেয়াৰ বজাৰত ৰেমণ্ড গ্ৰুপৰ আৰম্ভ হয় পতন তালাকৰ খবৰৰ পাছতেই কোম্পানী শ্বেয়াৰ 12% নিম্ন হৈ আহে কোম্পানীৰ ভেলুৰ 180 মিলিয়ন ডলাৰ অৰ্থাৎ ভাৰতীয় মূল্যত প্ৰায় 1500 কোটি টকাৰ লোকচানৰ সন্মুখীন হয় ৰেমণ্ড গ্ৰুপ 22 নৱেম্বৰতো কোম্পানীটোৱে 3% অধিক লোকচানৰ সন্মুখীন হয় বিশেষজ্ঞৰ মতে আৰবপতি দম্পতি তালাকৰ বাবে ৰেমণ্ড গ্ৰুপত আৰু কি ধৰণৰ প্ৰভাৱ পৰে এতিয়াই ক'ব পৰা নাযায় হয়তো ইয়াতকৈও অধিক লোকচানৰ সন্মুখীন হ'ব পাৰে গৌতম সিংহানিয়াৰ কোম্পানী আৰু এনেকৈয়ে এটা সম্পৰ্ক বিচ্ছেদেই অমানিশা নমাই আনিছে এটা কোম্পানীলৈ বিয়াৰ 32 বছৰৰ পাছত পত্নীক তালাক বিখ্যাত কাপোৰ কোম্পানী ৰেমণ্ডৰ মালিকৰ পত্নীক তালাকৰ পাছতেই 1500 কোটি টকাৰ লোকচান এফালৰ পৰা খহিছেই ভাৰতীয় ব্যৱসায়ী গৌতম সিংহানিয়াৰ সাম্ৰাজ্য কিন্তু বিয়াৰ 32 বছৰৰ পাছত কিয় তালাক দিবলগীয়া হ'ল পত্নী নৱাজ মোদীক বিখ্যাত কাপোৰ কোম্পানী ৰেমণ্ডৰ কাপোৰ আপুনি নিশ্চয় পিন্ধিছে বা কোম্পানীটোৰ নাম শুনিছে কোম্পানীটোৰ মালিক গৌতম সিংহানিয়া আজিৰ পৰা 32 বছৰৰ পূৰ্বেই বিবাহ পাশত আবদ্ধ হৈছিল গৌতম সিংহানিয়া আৰু নৱাজ মোদী দুয়োৰে আছিল দুই সন্তানো কিন্তু 10 ছেপ্টেম্বৰত দুই আৰবপতি দম্পতীৰ ঘৰুৱা কথাৰ বাবে কাজিয়া হয় গৌতম সিংহানিয়াৰ বিৰুদ্ধে পত্নীয়ে তেওঁৰ ওপৰত আৰু কন্যাৰ ওপৰত মাৰপিট কৰাৰ অভিযোগ তুলে তাৰ পাছতে দুয়োৰে সম্পৰ্কত অৱনতি ঘটে 13 নৱেম্বৰত স্বামী গৌতম সিংহানিয়াই তালাকৰ ঘোষণা কৰে স্বামীৰ এই ঘোষণাৰ পাছত পত্নী নৱাজ মোদীয়ে স্বামীৰ সম্পত্তিৰ 75% অৰ্থাৎ 11,000 কোটি টকা দাবী কৰে আৰু তেওঁৰ নামত 25% আৰু দুই সন্তানৰ নামত 25-25% মুঠ 75% দাবী কৰে এই বাতৰি সংবাদ মাধ্যমত সম্প্ৰচাৰিত হোৱাৰ পাছতেই শ্বেয়াৰ বজাৰত ৰেমণ্ড গ্ৰুপৰ আৰম্ভ হয় পতন তালাকৰ খবৰৰ পাছতেই কোম্পানী শ্বেয়াৰ 12% নিম্ন হৈ আহে কোম্পানীৰ ভেলুৰ 180 মিলিয়ন ডলাৰ অৰ্থাৎ ভাৰতীয় মূল্যত প্ৰায় 1500 কোটি টকাৰ লোকচানৰ সন্মুখীন হয় ৰেমণ্ড গ্ৰুপ 22 নৱেম্বৰতো কোম্পানীটোৱে 3% অধিক লোকচানৰ সন্মুখীন হয় বিশেষজ্ঞৰ মতে আৰবপতি দম্পতি তালাকৰ বাবে ৰেমণ্ড গ্ৰুপত আৰু কি ধৰণৰ প্ৰভাৱ পৰে এতিয়াই ক'ব পৰা নাযায় হয়তো ইয়াতকৈও অধিক লোকচানৰ সন্মুখীন হ'ব পাৰে গৌতম সিংহানিয়াৰ কোম্পানী আৰু এনেকৈয়ে এটা সম্পৰ্ক বিচ্ছেদেই অমানিশা নমাই আনিছে এটা কোম্পানীলৈ নিউজ ডেস্ক এনবি নিউজ